লো ভাবা, এইটো চোৱা ফ্লেক্সিড নহয়, এইটো চিয়া চিড, টুকমা বুলি কয়। পানীত দি দিলে নহয়, ইমানকেইটামান এনেকৈ ল'লা, এইকেইটা লৈ পেলাই তুমি পানীত তিয়াই থৈ দিলা। তাৰপিছত এইকেইটা তোমাৰ হেৰি অলপ পিছত, একঘণ্টামানৰ পিছত জেলি জেলি টাইপৰ হৈ যাব। তাৰপিছত ইয়াতে তুমি এটা বস্তু দিবা, ৰ'বা মই দেখাই আছোঁ। এইটো চোৱালো ভাবা, এইটো এল'ভেৰা জেল হয় হা। তাৰপিছত এই জেলটো এনেকৈ খুলি পেলাই অলপমান জেলটো মিক্সিত আৰু সৰু বাতি এটাত এইখিনি চিয়া চিডখিনি, তাৰপিছত এই জেলটো, তাৰপিছত অকণমান তাতে তুমি এনেই চাফা পানী দিবা। আমি গাখীৰ দিওঁ, তোমাৰ গাখীৰটো হয়তো ক্ষতি কৰিব পাৰে, পিম্পল চিম্পলছ হ'ব পাৰে চেঞ্চিটিভ স্কিনটো, তুমি পানীতে কৰিবা সেইকাৰণে। তাৰপিছত এইটো জেল আৰু তিয়ঁহ কেইটুকুৰামান, এই গোটেইখিনি একেলগে মিক্সিত মাৰি দিবা। মাৰি পেলাই এটা মানে কেনেকুৱা হ'ব জানা বস্তুটো, সেইটো মই দেখাই আছোঁ ৰবা। এনেকুৱা হ'ব চোৱা, এয়া দেখিছা নহয়, এয়া এনেকুৱা টেষ্ট হ'ব নহয়। তাৰপিছত এইখিনি মুখত ধুনীয়াকৈ সানি পেলাই 15-20 মিনিটমান থাকি মুখখন চাফা পানীৰে ধুই দিলেই হ'ল। চিয়া চিডটো এইটো চোৱা, এইটো খাওঁ, এইটো প্ৰটিন হয়, মানে আমি ডাইৰেক্ট খাব পাৰোঁ। এনেকৈ লৈ আহোঁ, মই সেই বেগত লৈ যাওঁ দুপৰীয়া, কেতিয়াবা অন্য বস্তু নেখালে ইমানকণমান খাওঁ। এইটো ফ্লেক্সিড, এইটো তোমাৰ খোৱা হয় চিয়া চিডটো খাই পেটটো ঠাণ্ডা কৰিবলৈ, কিন্তু মুখত চিয়া চিডটোহে ইউজ কৰা হয়।